চাৰিওখন ৰাজ্যৰ জনসাধাৰণৰ ওচৰত শিৰ নত কৰি তেখেতসকলক মই হৃদয়ৰ গভীৰতম কোণৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। এই নিৰ্বাচনৰ ফলাফলে পুনৰ এবাৰ প্ৰমাণ কৰিলে যে ভাৰতবাসী ৰাইজৰ অসীম মৰম, শ্ৰদ্ধা, চেনেহ, শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতত তৃতীয়বাৰৰ বাবে বিজেপিয়ে চৰকাৰ গঠন কৰিব তাক আজিৰ ফলাফলে পুনৰ এবাৰ প্ৰতীয়মান কৰিলে। মই আটাইকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। মোৰ এটাই মই জানো যে ভাল ফলাফল হৈছে আৰু আগলৈও বিজেপিৰ আৰু বেছি ভাল ফলাফল হ'ব। আমি সদায় নিৰ্বাচনেই হওক, জনসাধাৰণৰ ৰায় হওক, সদায় শিৰ নত কৰি স্বীকাৰ কৰিব লাগে। ভাল বেয়া দুয়োটাই চলে। বহুত বেছি ফূৰ্তি কৰা, বহুত বেছি আনন্দ কৰা, ৰিজাল্ট নোলাওঁতেই এইবিলাক ঠিক কথা নহয়, কিন্তু ঠিক আছে, কিছুমানে সেইটো ৰাস্তাত চলে, মোৰ কমেণ্ট দিবলগীয়া একো নাই তাত। চৌব্বিছলৈকে আৰু কেইদিন আছে, নামতহে চৌব্বিছ, ইলেকশ্যনটোতো ফেব্ৰুৱাৰীতে এনাউন্সমেণ্ট হ'ব, গতিকে আৰু 60 দিন আছে মাত্ৰ। নামতহে 24 বুলি কৈ আছোঁ, ইলেকশ্যনটো ডিক্লেয়াৰ হৈ যাব 2 বা 3 মাৰ্চতে, গতিকে এইটো ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, 2 মাহ 3 মাহে আছে। 24টো নাই আৰু, মাজত 2 মাহ 3 মাহ আছে, তাৰ কেণ্ডিডেট এনাউন্সমেণ্ট হ'বই, কেম্পেইন ষ্টাৰ্ট হ'বই। পিছত মই এটাই কথা কওঁ, আজিৰ ফলাফল আৰু 24ৰ ফলাফলৰ মাজত বহুত বেছি পাৰ্থক্য আছে। 24ত মানুহে নৰেন্দ্ৰ মোদীক ভোট দিব, আজি যদি মানুহে যিটো উৎসাহেৰে ভোট দিছে, মোদী ডাঙৰীয়াক ভোট দিওঁতে তাতকৈ 3 গুণ উৎসাহেৰে ভোট দিব। গতিকে আজি যিকেইটা ছিট কংগ্ৰেছে পাইছে, সেইকেইটা ছিটো 24লৈকে নোহোৱা হ'ব। মিজোৰামত কোনোবা এটা ৰিজনেল পাৰ্টি জিকিব, দুয়োটাই আমাৰ দুয়োটাই থাকিব আমাৰ লগতে। দক্ষিণত বন্ধ হৈ গ'ল, পূবত, পশ্চিমত, উত্তৰ পূবত খুলিলে, আকৌ কেতিয়াবা সিফালেও খুলি যাব, এইটো কি আছে এইবিলাক। আৰু ইয়াৰ মুখ্যমন্ত্ৰীগৰাকীৰ